Hello guys, as you know, it's a video. Attack is a good time to answer. My ass is a zagat. I upload a decoy message to Korean. Portom location to decoy is a Korean. Ito Rasta Hall. Tamra to Mindy, to Ta Dudley to Mindy Zawa. A Rasta Hall, Exporkar Mindy, Nicholas Zawa Port. Aru upload of decoy is a Korean. Ito Rasta Hall. Tamra Dudley. Assam, Rasta Hall. Ira zagat asa eta be moi apnok ok dekhle chesta korem eta dokon asu moi bahore tuyari ya apnok ok dekha paise amok pone pone apnok ok dekhle chesta korem eta eta koi apnok ok video to dekhle sai takibo hoy hossake oti koi apurto kuri tulisa jonokaran totha raizok ami duinodin byabohar kora yat hamogri totha kha khujil ase ei dokon khonot khub লাগতিয়াল আমাৰ কাৰণে আপোনালোকে দেখা পাইছে পাহাৰত তৈয়াৰী ইয়া আপোনালোকে দেখিছে সুন্দৰভাৱে ৰাখিছে নমস্কাৰ খুৰি লৈ ইয়াত লিখা আছে ৰেটটো দামটো 220 ইয়াৰ ভিতৰত কম বেছ পাব না খুৰি তেনে কৈছে মানে ইয়াত লিখা থাকিলে অলপ কম বেছ পাব কিমান বছৰ হ'ল এই দোকান মানে খোলা ব্যৱসায় কৰা দুই বছরে হল একচুয়ালি এখেতে নহয় ইয়ার লড়া তাতার হে দোকান তো এখেতে থাকে এনে ঘর থাকাত কই বলে আর কিবা কব নাকি আচ্ছা ধন্যবাদ থাকে ফুরে লই বাহরে তুইয়ার করা সামগ্রীর লগতে মাটিরে নির্মাণ করা তথা বনুয়া পূজা পাতলর বাবে ব্যবহার করা সামগ্রী বস্তু লগতে ঘৰত ব্যৱহাৰ কৰা তথা ঘৰ ৰাখিবৰ কাৰণে আমি পানী ইত্যাদি এইবোৰৰ কাৰণে ইয়াত সামগ্ৰী বস্তু আছে আপোনালোকে দেখা পাইছে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে তথা অনুভৱ কৰিব পাৰিছে এইটো এটা যেন প্ৰদূষণৰ কাৰণে ৰখা নহয় এইটো এটা দোকান বিক্ৰীৰ বাবে ৰাইজ তথা জনসাধাৰণৰ কাৰণে ইয়াত সাধাৰণভাৱে ঘৰ বনাই সাধাৰণভাৱে এনেকৈ ৰাখিছে খুব আকৰ্ষিত কৰি তুলিছে প্ৰাইচ তথা জনসাধাৰণক সদাশয় ব্যক্তি যদি ল'ব তথা কিনিব বিচাৰে তেন্তে পাই যাব সুলভ মূল্যতে ইয়াক আহক আপোনালোকে চাই চিতি দাম কৰি ল'ব ইয়াক অলপ আগতে খুৰি কৈছে যে ইয়াত দাম দৰ লিখা থকা স্বত্তেও কম বেছ কৰি বিক্ৰী কৰা হয় বুলি তেখেতে কৈছে খুৰি মুখৰ পৰা আপোনালোকে নিশ্চয় শুনিব পাইছে ইয়াক খুব সুন্দৰ আমি দৈনন্দিন জীৱনত তথা প্ৰয়োগ কৰা ৰাতিপুৱা সন্ধিয়ালৈ আমি ব্যৱহাৰ কৰা পথাৰত কামৰ তথা পথাৰত মাছ মৰা ইত্যাদি সকলো সামগ্ৰী বস্তু পোৱা যায় ইয়াক পূজা পাতলৰ পৰা ঘৰত ব্যৱহাৰ কৰা মাটি ৰখা পানী ৰখা ইত্যাদিৰ পৰা ইয়াৰ লগে লগে আৰু আছে ইয়াৰ লগতে সংযুক্ত হৈ আছে দোকানটো ইয়াক কাপোৰ হোৱা আছে আৰু কাপোৰ বনোৱা সূতাও আছে অলপমান পিছত আপোনালোকে দেখা পাব ভিডিঅ' যোগে এইখিনিত আছে দোকানটো চাংবা যদি একাই পাকজা লাগিতা বহুদমে নাৰং ধিমানে ৰাণা জাঙা ইয়াৰ হাতাম চাংজো আইথামে লাগাকৰি তামৰাটো মিন্দি ৰিংকাই ৰাম নলবাৰী ৰেলৱে ষ্টেচন কাষৰি ইকাই দোকানটোৱে ইমান চিনা লাগাই দৰকাৰী চিনি চব চিনা লাগে তংকাই ফাৰ ফুঙিপাৰা ডাংশ্ৰি ফাৰ চিকেনা পাথৰী কামখাৰনা অভিযান চবকটাই পাকজা চিঙা লাইকাই দৰকাৰী পূজা পাতল নেনবা মানাইছি আৰু নেন হাকবা টোৱাইছি চব পান টোৱাইছি এয়া সুন্দৰভাৱে ৰাখিছে আপোনালোকে দেখা পাইছে এনেকুৱা দোকান খুব আজিহে যেন মই প্ৰথম দেখা পাইছোঁ ঠিক তেনেদৰে মোৰ অনুভৱ হৈছে আচৰিত লাগিছে ইয়াক খুব সুন্দৰভাৱে এটা দোকানত ইয়াক কাপোৰ মই অলপতে কৈছোঁ ইয়াত কাপোৰ চলা পোৱা যায় সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে ইয়াত কাপোৰো আছে লগতে কাপোৰ বোৱা কাপোৰো আছে ইয়াত সূতাও আছে ইয়াক খুব সুন্দৰভাৱে আকৰ্ষিত ৰাখিছে যদিহে ইয়াত কিবা ভুল হয় ক্ষমা কৰক গাইছ ধন্যবাদ নেমৰা চং আজিলৈ